Hey everyone, নমস্কাৰ মোৰ নাম সয়নিকা আৰু কালাৰছন ছায়া এই চেনেলটোলে আপোনালোকক স্বাগতম মই মোৰ আগৰ ভিডিঅ'টাত মেনশন কৰিছিলো যে নতুনকৈ মেকআপ কৰিবলৈ ষ্টাৰ্ট কৰা সকলৰ বাবে মেকআপৰ বেসিক কথাবোৰ ইনক্লুড কৰি এটা সিৰিজ ষ্টাৰ্ট কৰিম মোৰ এই চেনেলটোত এই সিৰিজটোত মুঠতে 6টা ভিডিঅ' থাকিব আৰু প্ৰত্যেকটো ভিডিঅ' এটা পাৰ্টিকুলাৰ টপিকৰ ওপৰত হ'ব ভিডিঅ'বোৰ ষ্টেপ বাই ষ্টেপ হ'ব মানে আজিৰ ভিডিঅ'টো ফাউণ্ডেশ্যনৰ ওপৰত হ'ব ইয়াৰ পিছৰটো আইব্ৰৰ ওপৰত তাৰ পিছত কনসিলাৰ কন্ট্ৰোৰিং আৰু লিপষ্টিক এপ্লিকেশনলৈকে এই ভিডিঅ'বোৰ থাকিব আপুনি যদি নতুনকৈ মেকআপ কৰিবলৈ ষ্টাৰ্ট কৰিছে তেন্তে এই সিৰিজটোৱে আপোনাক যথেষ্ট হেল্প কৰিব বুলি মই ভাবো এই সিৰিজটোত মই যি মেকআপ প্ৰডাক্টছ মেনশন কৰিম সেই প্ৰডাক্টছবিলাক যদি আপোনাৰ তাত থাকে আৰু যদি আপুনি গোটেই ভিডিঅ'বোৰ চাই তেতিয়া কেতিয়াবা যদি আপুনি প্ৰফেশনাল মেকআপ আৰ্টিষ্ট এজন ল'ব পৰা নাই তেতিয়াও আপুনি ভালকৈ মেকআপ কৰি এফালে ওলাই যাব পাৰিব গতিকে আহক ফাউণ্ডেশ্যনৰ ওপৰত এই সিৰিজটোৰ প্ৰথম ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ফাউণ্ডেশ্যন বুলি ক'লে আমি মুখৰ আমাৰ বেছ মেকআপটো বুজো যাৰ ওপৰত আমি বাকিবোৰ মেকআপ প্ৰডাক্টছ এপ্লাই কৰোঁ গতিকে আপোনাৰ বেছ মেকআপটো যদি ভালকৈ এপ্লাই কৰা হৈছে তেতিয়াহে আপোনাৰ গোটেই মেকআপ লুকটো শেষত দেখিবলৈ ভাল হয় বেছ মেকআপটো বা ফাউণ্ডেশ্যনটো ভাল হ'বলৈ হ'লে আপুনি প্ৰথমে আপোনাৰ স্কিনৰ লগত সুটেবল ফাউণ্ডেশ্যন এটা ল'ব লাগিব আপুনি হয়তো মন কৰিছে যে আজিকালি ফাউণ্ডেশ্যনবোৰত বহুত শেড পোৱা যায় এতিয়া ইমানবোৰ শেডৰ মাজৰ পৰা আপোনাৰ কাৰণে সুটেবল শেড এটা বিচাৰি পাবলৈ হ'লে আপুনি দুটা কথা জানিব লাগিব প্ৰথম হৈছে আপোনাৰ স্কিনৰ কালাৰ আৰু দ্বিতীয়টো হৈছে আপোনাৰ স্কিনৰ আন্ডাৰটোন স্কিনৰ কালাৰৰ তিনটা ব্ৰড কেটেগৰী থাকে ফেয়াৰ মিডিয়াম আৰু ডিপ কিন্তু এই তিনটা কেটেগৰীৰ মাজতো আৰু বহুত শেড পোৱা যায় যোনসকল একেবাৰে ফেয়াৰো নহয় আৰু মিডিয়ামো নহয় তেওঁলোক ফেয়াৰ টু মিডিয়ামৰ ভিতৰত পৰিব বা লাইট কেটেগৰীত পৰিব আৰু যোনসকল মিডিয়ামো নহয় আৰু একেবাৰে ডিপো নহয় তেওঁলোক মিডিয়ামৰ পৰা ডিপৰ ভিতৰত পৰিব বা ডাৰ্ক কেটেগৰীত পৰিব আপুনি নিজৰ স্কিনৰ কালাৰটো আইনা চালে নিজে গম পাব কিন্তু সুবিধাৰ বাবে আপুনি বেলেগৰ লগত আপোনাৰ স্কিনৰ কালাৰটো কম্পেয়াৰ কৰি চাব পাৰে আপুনি স্কিনৰ কালাৰটো গম পোৱাৰ পিছত এতিয়া জানিব লাগে যে আপোনাৰ স্কিনৰ আন্ডাৰটোন কি আন্ডাৰটোন বুলি ক'লে সূৰ্যৰ পোহৰত আপোনাৰ স্কিনৰ পৰা যোনটো কালাৰ ৰিফ্লেক্ট হয় সেই কালাৰটোক বুজায় স্কিনৰ আন্ডাৰটোন সাধাৰণতে তিনটা থাকে ৱাৰ্ম কুল আৰু নিউট্ৰেল আপোনাৰ স্কিনৰ আন্ডাৰটোনটো কি হয় সেইটো সহজতে জানিবৰ বাবে দুটা টেষ্ট কৰিব পাৰে প্ৰথম টেষ্টটো হৈছে যে আপুনি আপোনাৰ হাতৰ এই তলৰ অংশখিনি চাব লাগে ইয়াত কি কালাৰৰ ভেইনছ আছে বা হীৰা আছে আপোনাৰ যদি গ্ৰীণ কালাৰৰ হীৰা আছে তেন্তে আপোনাৰ স্কিনৰ আন্ডাৰটোন ৱাৰ্ম হ'ব যদি আপোনাৰ ব্লু বা পাৰ্পল কালাৰৰ হীৰা আছে তেন্তে আপোনাৰ কুল আন্ডাৰটোন হ'ব আৰু যদি আপোনাৰ গ্ৰীণ আৰু ব্লু বা গ্ৰীণ আৰু পাৰ্পল কালাৰৰ হীৰা থাকে তেন্তে আপোনাৰ নিউট্ৰেল আন্ডাৰটোন হ'ব মোৰ পাৰ্পল আৰু গ্ৰীণ দুইটা কালাৰৰে ভেইনছ দেখা পোৱা যায় গতিকে মোৰ স্কিনৰ আন্ডাৰটোন হ'ব নিউট্ৰেল দ্বিতীয় টেষ্টটো হৈছে যে আপুনি ভাল পোহৰ থকা জেগাত আইনাৰ সন্মুখত ৰৈ আপোনাৰ কাষত এখন চাফা বগা পেপাৰ ধৰি ৰাখক যদি আপোনাৰ স্কিনখন পেপাৰখনৰ তুলনাত য়েলো দেখাইছে তেন্তে আপুনি ৱাৰ্ম আন্ডাৰটোনৰ ভিতৰত পৰে যদি আপোনাৰ পিংক বা ৰেডিশ দেখাইছে তেন্তে আপুনি কুল আন্ডাৰটোনৰ ভিতৰত পৰিব কিন্তু আপোনাৰো যদি মোৰ নিচিনাকৈ স্কিনত য়েলোৰ লগতে অলপ পিংকো দেখা পায় তেন্তে আপোনাৰ নিউট্ৰেল আন্ডাৰটোন হ'ব ইয়াৰ উপৰিও ফাউণ্ডেশ্যন এটা কিনাৰ আগতে আপুনি জানিব লাগিব যে আপুনি কেনেকুৱা ধৰণৰ ফিনিশ বিচাৰে কিছুমান ফাউণ্ডেশ্যনে মেট ফিনিশ দিয়ে আৰু কিছুমানে ডিউই ফিনিশ দিয়ে যোনবোৰ ফাউণ্ডেশ্যনে ডিউই ফিনিশ দিয়ে সেই ফাউণ্ডেশ্যনবোৰ লগোৱাৰ পিছত আপোনাৰ স্কিনখন অলপ শাইন কৰি থাকে আৰু অলপ নেচাৰেল দেখায় আৰু মেট ফিনিশৰ ফাউণ্ডেশ্যন লগোৱাৰ পিছত আপোনাৰ স্কিনখন পাউডাৰী দেখায় আৰু একেবাৰে শাইন নাথাকে যোনবোৰ অনুষ্ঠানত বেছিকৈ ফটো সেশন হয় সেইবোৰ অনুষ্ঠানৰ বাবে আপুনি মেট ফাউণ্ডেশ্যন এপ্লাই কৰিব পাৰে কাৰণ মেট ফাউণ্ডেশ্যন এটা লগোৱাৰ পিছত ফটো উঠালে খুব ভাল দেখায় এতিয়া ধৰক আপুনি নিজৰ স্কিনৰ কালাৰ স্কিনৰ আন্ডাৰটোন আৰু আপুনি বিচৰা ফিনিশটোৰ মতে এটা ফাউণ্ডেশ্যন ল'লে কিন্তু কথাটো হ'ল স্কিনত এপ্লাই কেনেকৈ কৰিব বহুতেই হাতেৰে ফাউণ্ডেশ্যন এপ্লাই কৰে কিন্তু লিকুইড ফাউণ্ডেশ্যন এটা হাতেৰে এপ্লাই কৰাৰ পিছত তাৰ ফিনিশটো ইমান ভাল নহয় লিকুইড ফাউণ্ডেশ্যন এটা মুখত এপ্লাই কৰিবলৈ হ'লে আপুনি ইউজ কৰিব লাগিব ব্লেন্ডিং স্পঞ্জ বা ব্ৰাছ স্পঞ্জেৰে লিকুইড ফাউণ্ডেশ্যন খুব ধুনীয়াকৈ ব্লেন্ড হৈ যায় খুব ধুনীয়াকৈ স্প্ৰেড হৈ যায় মুখত আৰু যদি ব্ৰাছো ব্যৱহাৰ কৰে ব্ৰাশেৰে খুব সোনকালেই ফাউণ্ডেশ্যন এপ্লাই কৰি ল'ব পাৰে যিকোনো কসমেটিকৰ ষ্ট'ৰতে আপুনি এনেকুৱা ধৰণৰ স্পঞ্জ বিচাৰি পাব
কিন্তু মন কৰিব যাতে আপুনি ওভেল বা গোল শেপৰ স্পঞ্জে লয় কিছুমান স্কোয়াৰ সাইজৰ স্পঞ্জো পায় কিন্তু সেইবোৰেদি ফাউণ্ডেশ্যন ব্লেন্ড কৰিব ভালকৈ নোৱাৰি এতিয়া ফাউণ্ডেশ্যন এপ্লাই কৰাৰ বাবে আপুনি হয় স্পঞ্জ ল'ব পাৰে নহবা ব্ৰাছ ল'ব পাৰে কিন্তু ফাউণ্ডেশ্যনটো এপ্লাই কৰাৰ আগতে আপোনাৰ স্কিনখন ফাউণ্ডেশ্যনৰ বাবে প্ৰিপেয়াৰ কৰি ল'ব লাগিব প্ৰথমে আপুনি মুখখন ভালকৈ চাফা কৰি ল'ব লাগিব কাৰণ ধূলি বালি লাগি থকা মুখ এখনত ফাউণ্ডেশ্যন লগোৱাৰ পিছত তাৰ ফিনিশটো কেতিয়াও ভাল নহ'ব দ্বিতীয়তে আপোনাৰ মুখখন যদি ড্ৰাই হয় বা ড্ৰাই নহ'লেও যদি ডেড স্কিন আছে বা ফ্লেক্স আছে এতিয়া ফাউণ্ডেশ্যনৰ বাবে মই লগাম Maybellineৰ Matte and Poreless Fit Me ফাউণ্ডেশ্যন যাৰ মেকআপত ইন্টাৰেষ্ট আছে এই ফাউণ্ডেশ্যনটোৰ নাম নুশুনা মানুহ চাগে নোলাবই মিড ৰেঞ্জৰ ফাউণ্ডেশ্যনবোৰৰ ভিতৰত এই ফাউণ্ডেশ্যনটোৱে খুব পপুলাৰ ফাউণ্ডেশ্যনটোৰ কভাৰেজটো ভাল আৰু ফিনিশটো একেবাৰে মেটো নহয় আৰু ডিউই নহয় মাজতে গতিকে আপুনি যদি এভৰিডে ইউজ কৰিব বিচাৰে তেতিয়াও কম কোৱান্টিটিত এই ফাউণ্ডেশ্যনটো এপ্লাই কৰিব পাৰে আৰু যদি আপুনি পাৰ্টি বা ৱেডিঙৰ কাৰণে যায় তেতিয়া এই ফাউণ্ডেশ্যনটোৰ অলপ বেছি কোৱান্টিটি ল'লে ফুল কভাৰেজ পোৱা যায় মই সদায় ফাউণ্ডেশ্যনটো ব্ৰাছেৰে প্ৰথমতে লগাই লওঁ আৰু তাৰপিছত ব্লেণ্ডাৰে ব্লেণ্ড কৰোঁ বহুতে আঙুলিৰেও ডট ডট দি লয় তাৰপিছত ব্লেণ্ড কৰে আৰু কিছুমানেতো ডাইৰেক্ট স্পঞ্জ তেলেদি ফাউণ্ডেশ্যনটো এপ্লাই কৰে ফাউণ্ডেশ্যনটো এপ্লাই কৰিবৰ বাবে এনেকুৱা ফ্লেট ব্ৰাছ এডাল ল'ব পাৰে কিন্তু ফাউণ্ডেশ্যন ব্লেণ্ড কৰিবৰ বাবে আপোনাক ৰাউণ্ড ষ্টিফলিং ব্ৰাছ এডাল লাগিব এমেজন বা নাইকা বা যিকোনো অনলাইন ষ্ট'ৰৰ পৰাই আপুনি এনেকুৱা ব্ৰাছ
ধ্যান ৰাখিব লাগে আৰু ফাউণ্ডেশ্যনটো কেনেকৈ এপ্লাই কৰিব লাগে ফাউণ্ডেশ্যনৰ ওপৰত আজিৰ এই ভিডিঅ'টো ইমানতে শেষ কৰিম ইয়াৰ পিছৰ ভিডিঅ'টো থাকিব আইব্ৰাউৰ ওপৰত বিগিনাৰ্ছে আইব্ৰাউৰ কাৰণে কি কি প্ৰডাক্ট ইউজ কৰিব লাগে আৰু আইব্ৰাউ কেনেকৈ শেপ কৰা হয় তাৰ ওপৰত আমি কথা পাতিম কিন্তু আজিৰ এই ভিডিঅ'টো যদি চাই ভাল লাগিলে তেন্তে এটা লাইক কৰিবলৈ নাপাহৰিব আৰু মোৰ আহিব লগা ভিডিঅ'বোৰ চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব